নমস্কাৰ, লোকেল অসমীয়া চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। হব নহয় কামখিনি, কথাবিলাক তেনেদৰে ধৰি আন কোনোখন নহয়, ধৈৰ্য ধৰিব লাগিব। যিখিনি দিম বুলি কৈছে আপুনি দিছে জানো, আগতে মাতটো দিয়ক না, তাৰপিছতে আমাৰ কথা হয় নেকি? নালাগে দিয়ক, মোৰ মানুহৰ অভাৱ নাই, বুজিছেনে? তেনেকৈ ক'ব লাগে, দমত কথা ক'ব নালাগে। ঠিক আছে, মই যিমান পাৰোঁ সোনকালে মিনিষ্টাৰক লগ কৰি পেলাই কামটো কৰাৰ মই ব্যৱস্থা কৰি আছোঁ। এতিয়ালৈকে ঘৰ পানী হোৱা নাই, সোনকালে পানীখিনি দি গাড়ীখন ধুই পেলা। এনেকৈ মানে ককা মোৰ পাপা হয়। তেনেহ'লে তুমি বুঢ়া মানুহক বুঢ়া বুলি মাতেই নহয় মইনা। তাৰমানে তুমি বুঢ়া হ'লে ময়ো তোমাক বুঢ়া বুলি মাতিম, বাবা। যিটো কাম কৰিব দিওঁ তাতেই দিনটো লাগে, নহয় গাড়ীখন ভোক কিমান সময় লাগে, সেই কাঠখিনি কৰি আনিব, পটাপট গাড়ী ধৰি হওক, সেই কৰ মই ভাতে নাখাই গ'লাম, বহি বহি খাবলৈ পাইছিলোঁ। কামটো কৰিবই লাগিব। আপেল আপেলটো মাজুলী তোমালৈহে আনিছে, তুমি খাবা। যোৱাটো দেখা পালো গাড়ী ধুই আছে, আৰু আহি দেখা পালো ইবাৰ ফুল ভাগি আছে। ল'ৰা বোৱাৰী খুব কষ্ট দি আছে নহয়। এই মোৰ যদি এনেকুৱা ল'ৰা থাকিল হয়, মোক কোনোবা দিনা হ'লে দিলে ঘৰৰ পৰা ঘৰৰ পৰা
লরাক উলিয়াই দিবা, মোকে এতিয়া উলিয়াই দিব, মাক মরি গল, ভালকৈ লড়াই মা দেখাও নিদিলে। এই ঘরটো দেখিছা, এই দেখিছা, লড়ার একো কষ্ট নহওক বুলিয়ে এটা ইন্সুরেন্স খুলিছিল মাকে, অ ডাঙর ইন্সুরেন্স। ইন্সুরেন্সত টকা দিয়ার সময় আহি পালে মাকে খেচ খেচাই আছি, হে রি ইন্সুরেন্সত টকাখিনি যোগাড় হল না, হে রি টকাখিনি কিন্তু সময় মতে দিব দে। বেচেৰিয়ে ইন্সুরেন্সত টকা দিব নোৱাৰিম বুলি ভাল কাপোৰ এযোৰ লোৱা নাছিল, ইমান ইমান মৰম কৰিছিল তাক, তথাপি মাকক ভাল মাত নিদিলে। এই সংসাৰ, এই সংসাৰৰ মাজতে আমি জীয়াই থাকিব লাগিব। Thank you.
Rumor,